গাইজ অৰ্কিড পাৰ্কৰ কাউণ্টাৰ দৃশ্য এটা টিকেট বুক কৰিছোঁ এজন মানুহৰ 100 টকাকৈ আমি 7জন মানুহ আহিছোঁ এই কাউণ্টাৰ দৃশ্য টিকেট বুকিং কৰিছোঁ 700 টকা আমি 7জন মানুহ টিকেট বুকিং কৰা হৈছে গাইজ ঠিক আছে না গাইজ অৰ্কিড পাৰ্কলৈ গৈ আছোঁ কাজিৰঙা অৰ্কিড পাৰ্কলৈ গৈ আছোঁ এই কাজিৰঙা অৰ্কিড পাৰ্কৰ আপোনাক দৃশ্য দেখুৱাম এইটো কাজিৰঙা অৰ্কিড পাৰ্কৰ ৱেলকাম গেট ভিতৰলৈ সোমাই যাম অৰ্কিড পাৰ্কলৈ ভিতৰলৈ গাইজ সোমাই যোৱা ভিডিঅ' সোমাই যোৱা দৃশ্য গাইজ গাইজ এই অৰ্কিড পাৰ্কৰ ভিতৰৰ দৃশ্য এই নাৱত গৈ আছোঁ অৰ্কিড পাৰ্কৰ ভিতৰত নাৱৰ ব্যৱস্থা আছে গাইজ এই নাৱলৈ গৈ আছোঁ গাইজ অৰ্কিড পাৰ্কৰ ভিতৰৰ দৃশ্য গাইজ নাৱলৈ গৈ আছোঁ নাৱৰ ব্যৱস্থা আছে অৰ্কিড পাৰ্কত চওক গাইজ সুন্দৰ দৃশ্য গাইজ নাৱত উঠি আছোঁ নাৱৰীয়া নাও চলাই আছে গৈ আছোঁ এয়া সুন্দৰ দৃশ্য গাইজ গাইজ গৈ থকা ভিডিঅ' সুন্দৰ দৃশ্য অৰ্কিড পাৰ্কৰ ভিতৰলৈ ভিডিঅ' সহ্য নাৱৰ ব্যৱস্থা আছে আপোনালোকে আহিব পাৰে আৰু আপোনাৰ টিকেট মাত্ৰ 100 টকা এজন মানুহৰ আহিব পাৰে এনজয় কৰিব পাৰে গাইজ জাহিদা গৰম হৈ আছে ফৰন তোলাৰ কাৰণে একো নহয় অৰ্কিড পাৰ্কৰ গাইজ ভিতৰৰ ভিডিঅ' নাও আছে নাও ব্যৱস্থা আছে নাৱত আমি উঠিলোঁ নাৱত গৈ আছোঁ গাইজ পালো গাইজ ঘৰলৈ আহি পালোঁ নাৱৰে নাও চলাই ফুৰাই আনিলে আমাক গাইজ মোৰ অৰ্কিড পাৰ্কৰ ভিডিঅ'টো যদি চাই ভাল লাগিলে তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক বেল আইকন দবাই দিয়ক লাইক দিয়ক কমেণ্ট দিয়ক আৰু মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰক নেক্সট ভিডিঅ' নেক্সট ব্লগৰ কাৰণে অপেক্ষা কৰিব তেতিয়ালৈকে বিদায় লৈছোঁ গাইজ বাই বাই গাইজ